না, আমি যোৱাবাৰ বিধানসভাত বা লোকসভাত আমাৰ যি ৰাতাবাৰী, ৰঙাপাৰা আৰু সোণাৰীত যোৱাবাৰ আমি যিমানখিনি ভোট লাভ কৰিছিলোঁ তাতকৈ এবাৰ অধিক ভোট আমি পামগৈ আৰু নিশ্চিতৰূপে আমি তিনিওটা সমষ্টিত আমি জয়লাভ কৰিম। দনিয়াৰ ক্ষেত্ৰত আমি বিধানসভাত আগে পিছে 3000 বা 4000 ভোট পাওঁগৈ, লোকসভাত আমি 9000 ভোট পাইছিলোঁ, কিন্তু এইবাৰ দনিয়াত আমি প্ৰায় 25000তকৈ অধিক ভোট পাম বুলি আমি আমাৰ যি কাৰ্যকৰ্তাসকলে আমাক জনাইছে। গতিকে দেখিছোঁ দনিয়াটোৰ অনুৰূপভাৱে আমাৰ সংগঠনৰ কাৰ্য কাম আগবাঢ়িছে আৰু ভোটো বৃদ্ধি হৈছে। মানে নিজিকিলেও ভোটৰ হাৰটো বাঢ়িছিব তাত, মানে স্বাভাৱিকতে যেনেকুৱাকৈ নগাঁও সমষ্টিত আমি যোৱাবাৰ আমি পাইছিলোঁ 5 লাখ, এইবাৰ আমি পালোঁ 7 লাখ। যদিও ডিষ্ট্ৰিক্ট আমি সেইটো হাৰিছোঁ, কিন্তু মোৰ ডিষ্ট্ৰিক্ট সেইটো জিকিছোঁ। ঠিক তেনেকুৱাকৈ জনিয়াত য'ত আমি 3-4 হাজাৰ ভোট পাওঁ, তাত যদি 25000 ভোট পাওঁ, মোৰ দৃষ্টিভংগী সেইটো জিকাবলৈ ধৰি ল'ব লাগিব। এইবাৰ মিলিব, তিনিটা সমষ্টিত নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টী জিকিব। মই ক'লো জিকিব, কংগ্ৰেছৰ ৰিজাল্ট শূন্য হ'বগৈ, কংগ্ৰেছৰ ৰিজাল্ট শূন্য হ'বগৈ, দনিয়াখন আমি হাৰিম। কংগ্ৰেছে হেৰুৱালে, কংগ্ৰেছে তেওঁলোকে হাৰিব, তেওঁলোকে আমিও হাৰিম, কিন্তু আমি হাৰাটো আমাৰ কাৰণে ডাঙৰ কথা নহয়, কাৰণ কিয় কংগ্ৰেছ হাৰটো ডাঙৰ কথাটো, কাৰণ কিয় তেওঁলোকৰ সাংসদ আছে তাত, আমিতো জিকিছোঁৱে, তাত যদি 20-25 হাজাৰ যদি ভোট পাওঁ তেতিয়া আমাৰ দৃষ্টিভংগী আমি জিকিছোঁ। কংগ্ৰেছে শোচনীয়ভাৱে তাতে পৰাজয় বৰণ কৰিব। এই ফলাফলৰ ভিত্তিত আপোনালোকে 2021ৰ কাৰণে সাজু হ'ব? নাই, ইতিমধ্যে আমি 2021ৰ কাৰণে আমাৰ 90ৰ পৰা 100ৰ যি মিছন, সেই মিছনৰ কাৰণে এইটো সংগঠন পৰ্বৰ কাম চলি আছে। একেবাৰে মাইক্ৰ' লেভেলত আমাৰ কাম কাজবোৰ গৈছে। 42 লাখ এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ সদস্য, এতিয়া আমি 27000 বুথ ইতিমধ্যে আমি গঠন কৰিলোঁ, আগন্তুক দিনত আমাৰ মণ্ডলসমূহ গঠন কৰি পেলাই আৰু আগন্তুক দিনত পৃষ্ঠপোষকক সক্ৰিয় কৰি পেলাই আমি কাম কৰিম। আৰু অহা আমি নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা আমি BTID 4খন জিলাত আমি সংগঠনৰ কাম কাজ পুনৰ আৰম্ভ কৰিম।